স্ত্রীর এক অধ্যায়। রজার মহাভোজ, রানী বস্তির রানীপদ গুছুয়া। রজা অহসবেরুছৰ দিনত রজা অহসবেরুছে ভারতবর্ষৰ পৰা ক্রুজ দেশলৈকে 128খন প্রদেশৰ ওপৰত ৰাজত্ব কৰিছিল। সেই সময়ত রজা অহসবেরুছ চুচন ৰাজপদত নিজৰ ৰাজসিংহাসনত বহিল। তেওঁৰ ৰাজত্বৰ তৃতীয় বছৰত তেওঁৰ সকলো কৰ্মচাৰী আৰু দাসৰ বাবে তেওঁ ভোজ পাতিলে। পাৰস্য আৰু মাদিয়া সৈন্য, উচ্চ পদবীধাৰী লোক আৰু প্ৰদেশৰ অধ্যক্ষসকল তেওঁৰ আগত উপস্থিত হ'ল। তেওঁ অনেক দিন অৰ্থাৎ 180 দিনলৈকে নিজৰ পটাপাম্বিত ৰাজ্যৰ ঐশ্বৰ্য আৰু উৎকৃষ্ট মাহাত্ম্যৰ গৌৰৱ দেখুৱালে। এই দিনবোৰ যেতিয়া সম্পূৰ্ণ হ'ল, তেতিয়া ৰজাই 7 দিনলৈকে ভোজ দিলে। চুচনৰ ৰাজকোঠত উপস্থিত হোৱা সৰু কি বৰ সকলো প্ৰজাৰ কাৰণে তেওঁ ভোজ দিলে। এই ভোজ ৰাজগৃহৰ বাগিচাৰ চোতালত দিলে। বাগিচাৰ চোতালখন বগা আৰু বেঙুনীয়া কপাহী পৰ্দাৰে সজোৱা হৈছিল। পৰ্দাবোৰ মিহি হনহোতা আৰু ৰঙা বেঙেনা বৰণীয়া ৰছীয়ে মমৰ শিলৰ খুঁটাত লগোৱা ৰূপৰ আঙুঠিত বন্ধা আছিল। ইয়াত বিচিত্ৰ চানেকিৰে টান শিলেৰে বন্ধা পদ্মপথ মমৰ শিল মুকুতা আৰু চেপেটা শিলাখণ্ডৰো সোণৰ আৰু ৰূপৰ আসনবোৰ আছিল। তেওঁলোক সোণৰ পিয়লাত পান কৰোৱা হৈছিল। প্ৰতিটো পিয়লা তুলনাহীন আছিল। ৰজাৰ মহত্বতাৰ কাৰণে অধিক ৰাজকীয় দাক্ষাৰক তেওঁলোকক দিয়া হৈছিল। তেওঁলোকে বিধি অনুসাৰে দাক্ষাৰক পান কৰিছিল। দাক্ষাৰক পান কৰোতা বাধ্যতামূলক নাছিল, কাৰণ যাৰ যি ইচ্ছা তেওঁ সেইদৰে যেন কৰিব পাৰে। সেইবাবে ৰজাই তেওঁ ৰাজপ্ৰসাদৰ কৰ্মচাৰীসকলক আজ্ঞা দিছিল। ৰাণী বস্তিয়েও অহসবেৰুছৰ ৰাজপ্ৰসাদত মহিলাসকলৰ বাবে ভোজ দিলে। সপ্তম দিনৰ দিনা ৰজাই দাক্ষাৰক পান কৰি প্ৰফুল্লিত হৈ আছিল আৰু তেওঁ মুহ মন বিশ্বথা অবুনা বিগথা অৱগথা জেঠৰ আৰু কৰ্কচক ৰজা অহসবেৰুছৰ আগত পৰিচৰ্যা কৰা সেই 7জন কৰ্মচাৰী। ৰাণী বস্তিক তেওঁ ৰাজমুকুটৰ সৈতে তেওঁৰ ওচৰলৈ আনিবলৈ ক'লে। তেওঁ লোকসকলক আৰু কৰ্মচাৰীসকলক ৰাণীৰ সৌন্দৰ্য দেখুৱাব বিচাৰিছিল, কাৰণ তেওঁ মুখমণ্ডল অতি আকৰ্ষণীয় আছিল। কিন্তু কৰ্মচাৰীসকলৰ দ্বাৰাই ৰজাই তেওঁৰ ওচৰলৈ আনিবলৈ দিয়া আজ্ঞা ৰাণী বস্তিয়ে মানিবলৈ অসন্মত হ'ল। তাতে ৰজাই ক্ৰোধান্বিত হ'ল আৰু তেওঁ অন্তৰত ক্ৰোধাগ্নি জ্বলি উঠিল। তাৰ পাছত ৰজাই জ্ঞানী লোক আৰু যিসকলে সময়ৰ মূল্য বুজে তেওঁলোকৰ লগত আলোচনা কৰিলে, কিয়নো বিচাৰ আৰু ব্যৱস্থা জনা সকললৈ ৰজাই সেইদৰে কৰে। সেই সময়ত তেওঁ অতি ঘনিষ্ঠ পাৰস্য আৰু মাদিয়াৰ 7জন কোঁৱৰ এওঁলোক অচনা চেথৰ অদমথা তচিচ মেৰছ মচনা আৰু মমুকন এওঁলোকৰ ৰজাৰ ওচৰলৈ যোৱাৰ অধিকাৰ আছিল আৰু তেওঁলোকে ৰাজ্যৰ ভিতৰত উচ্চ খাপৰ কাৰ্যালয় স্থাপন কৰিছিল। ৰাণী ৱেষ্টিয়ে কৰ্মচাৰীৰ দ্বাৰাই পঠোৱা ৰজা অহসবেৰুছ আজ্ঞা অমান্য কৰিছিল। সেয়ে বিধি অনুসাৰি ৰাণী বস্তিৰ প্ৰতি কি কৰা হ'ব? মমুকনে ৰজা আৰু কৰ্মচাৰীসকলৰ উপস্থিতিত ক'লে, ৰাণী বস্তিয়ে যে কেৱল মহাৰাজৰ বিৰুদ্ধে অপৰাধ কৰিলে এনে নহয়, কিন্তু সকলো কৰ্মচাৰী আৰু অহসবেৰুছ ৰজাৰ প্ৰদেশত থকা সকলো লোকৰ বিৰুদ্ধে অপৰাধ কৰিলে, কাৰণ ৰাণীৰ এই কাৰ্যৰ বিষয়ে সকলো মহিলাই জ্ঞাত হ'ব। ইয়াৰ বাবে মহিলাসকলে নিজৰ স্বামীক এইদৰেই তুচ্ছ জ্ঞান কৰিব। মহিলাসকলে ক'ব, অহসবেৰুছ ৰজাই ৰাণী ব্ৰেষ্টিক তেওঁৰ ওচৰলৈ আনিবলৈ আজ্ঞা দিছিল, কিন্তু তেওঁ আজ্ঞা অমান্য কৰিছিল।
ৰাণীৰ এই কৰ্মৰ বিষয়ে পাৰস্য আৰু মাদিয়াৰ ভদ্ৰ মহিলাসকলে শুনি সেই দিনটো অতিক্ৰম নোহোৱাৰ আগতে ৰজা আৰু কৰ্মচাৰীসকলক সেইদৰে ক'ব। সেয়ে এই কথা বহুত অপমান আৰু ক্ৰোধৰ বিষয় হ'ব। যদি এই কথাই মহাৰাজক সন্তুষ্ট কৰে, তেনেহ'লে ৰাণী বস্তি অহছবেৰুচ ৰজাৰ ওচৰলৈ পুনৰ আহিবলৈ নাপাব। এই ৰাজ আজ্ঞা আপোনাৰ মুখৰ পৰা ওলাওক আৰু ইয়াৰ যেন লৰচৰ নহয়। এইকাৰণে ইয়াক পাৰস্য আৰু মাদিয়াসকলৰ বিধিত লিখা হওক। তাৰ পাছত মহাৰাজে তেওঁ ৰাণীপদ তেওঁতকৈ উত্তম মহিলা এগৰাকীক দিয়ক। মহাৰাজে দিয়া আজ্ঞা যেতিয়া তেওঁ ৰাজ্যৰ সকলোফালে ঘোষণা কৰা যাব, তেতিয়া সৰু কি বৰ সকলো মহিলাই নিজৰ নিজৰ স্বামীক সন্মান কৰিব। তেতিয়া এই কথা ৰজা আৰু প্ৰধান লোকসকল সন্তুষ্ট হ'ল আৰু ৰজাই মমুকণে দিয়া প্ৰস্তাৱৰ দৰে কৰিলে। তেওঁ সকলো ৰাজকীয় প্ৰদেশলৈ প্ৰতিখন প্ৰদেশৰ নিজৰ আখৰ অনুসাৰে আৰু প্ৰত্যেক লোকলৈ তেওঁলোকৰ ভাষা অনুসাৰে চিঠি পঠিয়ালে। ৰজাই আজ্ঞা দিলে যে প্ৰতিজন পুৰুষ নিজৰ নিজৰ ঘৰৰ মুৰব্বী হওক। এই আজ্ঞা প্ৰত্যেক লোকৰ নিজৰ নিজৰ ভাষাত দিয়া হৈছিল। ইষ্টে দুই অধ্যায়। ইষ্টেৰে ৰাণীপদ পোৱা। এই সকলো ঘটনাৰ পাছত ৰজা অহছবেৰুচ শুদ্ধ শান্ত হ'ল। তাৰ পাছত তেওঁ ৰাণী বুৱেষ্টি আৰু তেওঁ কৰা কাৰ্যৰ বিষয়ে চিন্তা কৰিলে। তেওঁ ৰাণীৰ বিৰুদ্ধে দিয়া আজ্ঞাৰ বিষয়েও চিন্তা কৰিলে। তেতিয়া ৰজাৰ পৰিচৰ্যা কৰা যুৱকজনে তেওঁক ক'লে, মহাৰাজৰ বাবে সুন্দৰী যুৱতী কুমাৰী বিচাৰ কৰা হওক। মহাৰাজে নিজৰ ৰাজ্যৰ সকলো প্ৰদেশত বিষয়াসকলক নিযুক্ত কৰক, যাতে তেওঁলোকে সকলো ফালৰ পৰা সুন্দৰী যুৱতী কুমাৰী সুচন ৰাজপ্ৰসাদৰ অন্তপুৰলৈ আনি গোটাব পাৰে। ৰজাৰ কৰ্মচাৰী নপুংসক একগৈ মহিলাসকলৰ দায়িত্বত আছিল। তেওঁ তত্বাৱধানত সুন্দৰী কুমাৰীসকলক ৰখা হওক আৰু হেগয়ে তেওঁলোকক তেওঁলোকৰ প্ৰসাধনবোৰ দিয়ক। যিগৰাকী যুৱতীয়ে মহাৰাজক সন্তুষ্ট কৰিব, সেইগৰাকীয়ে বস্তিৰ স্থানত ৰাণী হওক। এই পৰামৰ্শত ৰজাই সন্তুষ্ট হৈ সেইদৰে কৰিলে। সেই সময়ত মদক্ষয় নামেৰে সুচন ৰাজপ্ৰসাদত এজন যিহুদী লোক আছিল। তেওঁ পিতৃ জাইৰৰ পিতৃ চিমি আৰু চিমিৰ পিতৃ কিছ আছিল। কিছ এজন বিঞ্জামিনীয়া লোক আছিল। বাবিলৰ ৰজা নবুখদনেচৰে বন্দী কৰি নিয়া যিহুদাৰ ৰজা জকনিয়াৰ লগত যি লোকসকলক বন্দী কৰি লৈ গৈছিল, তেওঁলোকৰ লগত জেৰুচালেমৰ পৰা মদক্ষয়কো বন্দী কৰি লৈ গৈছিল। মদক্ষয়ে নিজৰ দদায়েকৰ জীয়েক হৎসাক অৰ্থাৎ ইষ্টেৰক প্ৰতিপালন কৰিছিল। কাৰণ তেওঁ পিতৃ মাতৃ নাছিল, তেওঁ যুৱতী দেহৰ গঠন সুন্দৰ আৰু বাহ্যিক ৰূপ আকৰ্ষণীয় আছিল। মদক্ষয়ে তেওঁক নিজৰ ছোৱালীৰ দৰে প্ৰতিপালন কৰিছিল। ৰজাৰ আদেশ আৰু নিৰ্দেশ ঘোষণা কৰাৰ পাছত সুচন ৰাজপ্ৰসাদলৈ অনেক যুৱতীক অনা হৈছিল। তেওঁলোকক নপুংসক হেগগৈৰ তত্বাৱধানত ৰখা হৈছিল। তেওঁলোকে ইষ্টেৰকো ৰাজপ্ৰসাদলৈ আনি মহিলাক তত্বাৱধান লোৱা হেগগৈৰ অধীনত ৰাখিছিল। ইষ্টেৰে হেগগৈক সন্তুষ্ট কৰি তেওঁ অনুগ্ৰহ লাভ কৰিলে। লগে লগে তেওঁ ইষ্টেৰক প্ৰসাধন আৰু তেওঁ ভাগৰ খাদ্য দিলে। ৰাজপ্ৰসাদৰ পৰা সাতগৰাকী দাসী তেওঁৰ বাবে নিযুক্ত কৰিলে আৰু দাসীসকলৰ সৈতে তেওঁক মহিলা গৃহৰ উত্তম ঠাইলৈ স্থানান্তৰ কৰিলে। ইষ্টেৰে নিজৰ লোকসকলৰ বা সম্পৰ্কীয়সকলৰ বিষয়ে কাকো একো কোৱা নাছিল, কাৰণ মদক্ষয়ে তেওঁক সেই কথা ক'বলৈ নিষেধ কৰিছিল। ইষ্টেৰ কেনেদৰে আছে আৰু তেওঁলৈ কি কৰা হ'ব, সেই কথা জানিবলৈ মদক্ষয়ে প্ৰতিদিনে মহিলা গৃহৰ বাহিৰত থকা চোতালেদি অহা যোৱা কৰিছিল। ৰজা অহছবেৰুচৰ
ওচৰলৈ যাবৰ বাবে যেতিয়া কোনো এগৰাকী যুৱতী পাল পৰে, তেতিয়া যুৱতীসকললৈ কৰা নিয়ম অনুসাৰে প্ৰতিগৰাকী যুৱতীয়ে বাৰমাহ সৌন্দৰ্যৰ চৰ্চা কৰিব লাগে। তাৰে ছমাহ গন্ধৰস তেল আৰু ছমাহ সুগন্ধি দ্ৰব্য আৰু পখাধানেৰে নিজকে প্ৰস্তুত কৰিব লাগে। এগৰাকী যুৱতীক যেতিয়া ৰাজপ্ৰসাদত ৰজাৰ ওচৰলৈ লৈ যোৱা হয়, তেতিয়া সেই যুৱতীয়ে যি ইচ্ছা কৰে সেয়াই সকলো মহিলাৰ গৃহৰ পৰা তেওঁক দিয়া হয়। তেওঁ সন্ধ্যাবেলা ভিতৰলৈ যাব লাগে আৰু ৰাতিপুৱা মহিলাৰ দ্বিতীয় গৃহলৈ উভতি আহিব লাগে। উপপত্নীসকলৰ দায়িত্বত থকা ৰজাৰ কৰ্মচাৰী নপুংসক চাচ গজৰৰ তত্বাৱধানত তেওঁক ৰখা হয়। ৰজাই তেওঁত সন্তুষ্ট হৈ পুনৰ তেওঁক নমতালৈকে তেওঁ ৰজাৰ ওচৰলৈ পুনৰ নাযায়। ৰজাৰ ওচৰলৈ যাবৰ বাবে যেতিয়া ইষ্টেৰৰ অবিহৰিয়েলৰ ছোৱালী ইষ্টেৰৰ দদায়েক মদখয়ে তেওঁক নিজৰ ছোৱালীৰ দৰে প্ৰতিপালন কৰিছিল, সময় হ'ল তেতিয়া তেওঁ মহিলাসকলৰ তদাৰক ৰাজ নপুংসক হেগয়ে পৰামৰ্শ কৰা বস্তুৰ বাহিৰে তেওঁ আন একো নুখুজিলে। ইষ্টেৰক দেখা সকলোৰে পৰা তেওঁ দয়া লাভ কৰিলে। ৰজা অহছবেৰুছৰ ৰাজপ্ৰসাদলৈ তেওঁৰ ৰাজত্বৰ সপ্তম বছৰৰ দশম মাহ টেবেটত ইষ্টেৰক তেওঁৰ ওচৰলৈ লৈ যোৱা হৈছিল। ৰজাই আন সকলো মহিলাতকৈ ইষ্টেৰক বহুত ভাল পালে আৰু আন সকলো কুমাৰীতকৈ তেওঁ ৰজাৰ দৃষ্টিত অধিক মৰম আৰু অনুগ্ৰহ পালে। সেয়ে ৰজাই তেওঁ মূৰত ৰাজমুকুট দি বস্তিৰ পদত তেওঁক ৰাণী পাতিলে। তাৰ পাছত ৰজাই তেওঁৰ সকলো কৰ্মচাৰী আৰু দাসসকলৰ বাবে ইষ্টেৰৰ ভোজ বুলি এটা ডাঙৰ ভোজ দিলে আৰু সকলো প্ৰদেশৰ কৰ ৰেহাই দিবলৈ অনুমতি দিলে। তেওঁ ৰাজকীয় দানশীলতা অনুসাৰে উপহাৰো দিলে। দ্বিতীয়বাৰ কুমাৰীসকল গোট পোৱাৰ সময়ত মদখয়ে ৰাজদুৱাৰত বহি আছিল। মদখয়ৰ নিৰ্দেশ অনুসাৰে সেই সময়লৈকে ইষ্টেৰে নিজৰ সম্পৰ্কীয় বা লোকসকলৰ বিষয়ে কাকো কোৱা নাছিল। ইষ্টেৰে মদখয়ৰ ওচৰত প্ৰতিপালিত হোৱা সময়ত যিদৰে তেওঁ পৰামৰ্শ মানি চলিছিল সেইদৰে এতিয়াও চলি আছে। মদখয় ৰাজদুৱাৰত বহি থকা দিনবোৰত ৰজাৰ কৰ্মচাৰী বিগঠন আৰু তেৰছ নামেৰে দুজন দুৱৰীয়ে খং কৰি আৰু চিঞৰি ৰজা অহছবেৰুছৰ অনিষ্ট কৰিবলৈ চেষ্টা কৰিলে। সেই কথা মদখয় তেতিয়া গম পালে। তেতিয়া তেওঁ ৰাণী ইষ্টেক জনালে। ইষ্টেৰে মদখয়ৰ হৈ ৰজাক সেই কথা ক'লে। সেই কথা বিচাৰ কৰি সত্য বুলি প্ৰমাণিত হোৱাৰ পাছত তেওঁলোক দুয়োকো ফাঁচী কাঠত ফাঁচি দিয়া হ'ল। সেই কথা ৰজাৰ সাক্ষাতে বংশাৱলীত লিপিবদ্ধ কৰা হ'ল। ইষ্টেৰ তিনি অধ্যায়। আমনে ইহুদীসকলক বিনষ্ট কৰিবলৈ চেষ্টা কৰা। এই ঘটনাৰ পাছত ৰজা অহছবেৰুছে অগাগিয়া সম্মদাথৰ পুত্ৰ হামনক উন্নত কৰি উচ্চ পদত প্ৰতিষ্ঠিত কৰিলে আৰু তেওঁৰ লগত থকা সকলো কৰ্মচাৰীৰ ওপৰত তেওঁক ক্ষমতা দিলে। ৰাজদুৱাৰত থকা ৰজাৰ দাসসকলে হামনৰ আগত আঁঠু কাঢ়ি প্ৰণিপাত কৰিছিল কাৰণ ৰজাই তেওঁলোকক সেইদৰে কৰিবলৈ আজ্ঞা দিছিল। কিন্তু মদখয়ে আঁঠু নাকাঢ়িছিল আৰু প্ৰণিপাতো নকৰিছিল। তাৰ পাছত ৰাজদুৱাৰত থকা ৰজাৰ দাসসকলে মদখয়ক ক'লে, আপুনি কিয় ৰজাৰ আজ্ঞা পালন কৰা নাই? এইদৰে প্ৰতিদিনে তেওঁ কোৱাৰ পাছতো তেওঁলোকৰ দাবী মানিবলৈ অমান্তি হ'ল। তাতে তেওঁলোকে মদখয়ৰ কথা একেদৰে থাকিবনে নাই সেই কথা জানিবলৈ তেওঁলোকে হামনক এই বিষয়ত জনালে। কাৰণ মদখয় যে এজন যিহুদী লোক সেই বিষয়ে তেওঁলোকক কৈছিল। হামনে যেতিয়া দেখিলে যে মদখয়ে তেওঁৰ আগত আঁঠু লোৱা নাই আৰু পণিপাতো কৰা নাই, তেতিয়া তেওঁ ক্ৰোধেৰে পৰিপূৰ্ণ হ'ল। তেতিয়া কেৱল মদখয়ক বধ কৰা কথাত
অপমান বোধ করিলে। কারণ রজার দাস সকলে মদক্ষয় কোন লোক সকলের পরা আহিছিল এই কথা তেও কৈছিল। সেয়ে হামনে রজা অহসবেরুসর সমগ্র রাজ্যত থকা মদক্ষয় যিহুদী লোক সকলক সম্পূর্ণরূপে ধ্বংস করিব বিচারিলে। প্রথম মাহত নিশান মাহত রজা অহসবেরুস রাজত্বর দ্বাদশ বছরত হামনের আগত দ্বাদশ মাহলৈকে অদর মাহত ক্রম অনুসারে প্রতিদিনের আর প্রত্যেক মাহর বাবে পুর অর্থাৎ চিঠি খেলোয়া হল। তারপর হামনে রজা অহসবেরুসক কলে, আপনার রাজ্যর সকল প্রদেশের মাজত কিছুমান লোক ছিন্ন ভিন্ন হয়ে বিভিন্ন স্থানত আছে, তেওঁলোকৰ বিধি আন লোকসকলৰ পৰা পৃথক আৰু তেওঁলোকে ৰজাৰ বিধি পালন নকৰে, সেয়ে তেওঁলোকক ৰজাই থাকিবলৈ দিয়া উচিত নহয়। যদি ৰজাৰ দৃষ্টিত ভাল দেখে তেনেহলে তেওঁলোকক বধ কৰিবলৈ আদেশ দিয়া হওক। তাতে মই ৰাজভঁৰালত ৰাখিবৰ অৰ্থে ৰজাৰ ব্যৱসায়ৰ তত্ত্বাৱধানত থকা ৰাজকৰ্মচাৰীসকলৰ হাতত 10,000 কিকৰ ৰূপ দিম। এতিয়া ৰজাই নিজৰ হাতৰ পৰা মোহৰ মৰা আঙুঠি হুলুকাই যিহুদীসকলৰ হতটো অগাগিয়া হম্মদাথাৰ পুত্ৰ হামনক দিলে। ৰজাই হামনক কলে, আপোনাক আৰু আপোনাৰ লোকসকলক যাতে ধন ঘূৰাই দিয়া হয় সেই বিষয়ে মই লক্ষ্য কৰিম, আপুনি যি ইচ্ছা কৰে সেই ধনেৰে কৰিব পাৰিব। তাৰপাছত প্ৰথম মাহৰ 13 দিনৰ দিনা ৰজাৰ লিখকসকলক মাতি পঠিওৱা হ'ল। সেইদিনা হামনে দিয়া আজ্ঞা অনুসাৰে যিসকল লোক সকলো প্ৰদেশৰ ওপৰত আৰু বিভিন্ন লোকৰ দেখাধ্যক্ষ আৰু সকলো লোকৰ কৰ্মচাৰীসকলক প্ৰত্যেক প্ৰদেশৰ নিজৰ আখৰ আৰু প্ৰত্যেক লোকৰ নিজৰ ভাষা অনুসাৰে পত্ৰ লিখিবলৈ আৰু ৰজাৰ আঙুঠিৰে মোহৰ মাৰিবলৈ দিয়া হ'ল। একেদিনতে দ্বাদশ মাহৰ অদৰ মাহত 13 দিনৰ দিনা যুৱকৰ পৰা বৃদ্ধলৈকে ল'ৰা ছোৱালী আৰু মহিলাৰ সৈতে সকলো যিহুদী লোকক সংহাৰ বধ আৰু ধ্বংস কৰা হ'ব আৰু তেওঁলোকৰ সম্পত্তি লুট কৰা হ'ব এইবুলি লিখি পত্ৰখন ডাকোৱালৰ দ্বাৰাই ৰজাৰ সকলো প্ৰদেশলৈ পঠাই দিয়া হ'ল। সেই দিনৰ বাবে সকলো লোক যেন যুগুত হয় সেয়ে প্ৰত্যেক প্ৰদেশত হুকুম জাৰি কৰিবলৈ আৰু সকলো লোকৰ আগত প্ৰচাৰ কৰিবলৈ সেই পত্ৰৰ নকল যুগুত কৰা হ'ল। ৰজাৰ হুকুম মতে ডাকোৱালসকল বেগাই ওলাই গ'ল আৰু সেই পত্ৰ বিলাই দিলে। সেই আজ্ঞা সুচন ৰাজপ্ৰসাদতো বিলোৱা হ'ল। তাৰপাছত ৰজা আৰু হামনে দাক্ষাৰক পান কৰিবলৈ বহিল, কিন্তু সুচন নগৰত হলে বিক্ষোভ হ'ল। ইষ্টেৰ 4 অধ্যায়। ৰজাৰ আগত ইষ্টেৰ নিবেদন। মদক্ষয়ে এই সকলো ঘটনাৰ কথা জানিবলৈ পাই নিজৰ কাপোৰ ফালিলে আৰু চট কাপোৰ পিন্ধি চাই সানি নগৰৰ মাজলৈ গৈ বেদনাৰে চিঞৰি চিঞৰি কান্দিব ধৰিলে। তেওঁ কেৱল ৰাজদুৱাৰলৈকে গ'ল, কাৰণ চট কাপোৰ পিন্ধি কোনো এজনকো ৰাজদুৱাৰত সোমাব দিয়া হোৱা নাছিল। প্ৰত্যেক প্ৰদেশৰ যিবোৰ ঠাইত ৰজাৰ সেই আদেশ আৰু আজ্ঞা পালে এই সকলো ঠাইত যিহুদী লোকসকলৰ মাজত মহাশোক লঘোণ ক্ৰন্দন আৰু বিলাপ হ'ল। তেওঁলোকৰ মাজৰ অনেক লোকে চট কাপোৰ পিন্ধি ছাই ওপৰত শুই পৰিল। ইষ্টেৰৰ আলপৈচান ধৰা যুৱতী আৰু তেওঁ নপুংসক দাসসকলে যেতিয়া তেওঁৰ ওচৰলৈ আহি সেই কথা ক'লে, তেতিয়া ৰাণীয়ে মনত অতিশয় বেজাৰ পালে। তেওঁ মদক্ষয়ৰ বাবে কাপোৰ দি পঠিয়ালে যাতে মদক্ষয়ে চট কাপোৰ খুলি সেই কাপোৰ পিন্ধিব পাৰে, কিন্তু তেওঁ সেইবোৰ গ্ৰহণ নকৰিলে। তেতিয়া ইষ্টেৰ তেওঁক পৰিচৰ্যা কৰিবলৈ ৰজাই নিযুক্ত কৰা অথাক নামৰ এজন ৰাজ নপুংসকক মাতি পঠিয়ালে। তেওঁ মদক্ষয়ৰ লগত কি ঘটিছিল আৰু তাৰ মানে কি এই বিষয়ে জানিবলৈ তেওঁৰ ওচৰলৈ যাবলৈ আজ্ঞা দিলে। সেয়ে হঠাকে
রাজদুয়ারৰ সন্মুখৰ নগৰৰ চকলৈ গৈ মদক্ষয়ক লগ ধৰিলে। তেতিয়া মদক্ষয়ে নিজৰ লগত যি ঘটিছিল আৰু যিহুদী লোকসকলক বধ কৰিবলৈ হামনে কি পৰিমাণৰ ৰূপ ৰাজভঁৰালত দিবলৈ প্ৰতিজ্ঞা কৰিছে সেই সকলো বিষয়ে তেওঁক ক'লে। ইহুদীসকলৰ বিনাশৰ বাবে যি আজ্ঞা পত্ৰ সূচনত বিলোৱা হৈছিল তাৰ এখন নকলো তেওঁক দিলে, যাতে সেই পত্ৰৰ নকল ইষ্টেৰক দেখুৱাব পাৰে আৰু সেই বিষয়ে তেওঁক জনাব পাৰে, যাতে ইষ্টেৰে এই বিষয়ে ৰজাৰ ওচৰলৈ গৈ তেওঁ আগত স্বজাতীয় লোকসকলৰ বাবে তেওঁলোকৰ হৈ মিনতি আৰু প্ৰাৰ্থনা কৰিব পাৰে। সেইবাবে তেওঁক ওপৰত দায়িত্ব দিবলৈ ক'লে। সেয়ে হঠাতে গৈ মদক্ষয়ে তেওঁক যিবোৰ কথা ক'লে সেই সকলো কথা ইষ্টেৰক জনালে। তেতিয়া ইষ্টেৰে হঠাকৰ লগত কথা পাতিলে। তেওঁ মদক্ষয়ৰ ওচৰলৈ উভতি যাবলৈ কৈ ইষ্টেৰে হঠাৎ ক'লে, ৰজাৰ দাসসকল আৰু ৰজাৰ প্ৰদেশৰ সকলো লোকেই জানে যে পুৰুষ বা মহিলাই হওক, ৰজাই নমতালৈকে যিকোনোৱে ৰজাক লগ ধৰিবলৈ ভিতৰৰ চোতাললৈ যায় তেওঁৰ কাৰণে কেৱল এটাই বিধান আছে যে তেওঁৰ অৱশ্যে মৃত্যুদণ্ড হ'ব। কেৱল যিজনলৈ ৰজাই শুনাময় ৰাজদণ্ড ডালি মেলি দিয়ে সেইজনেহে জীয়াই থাকিব পাৰে। আজি 30 দিন হ'ল মই ৰজাৰ ওচৰলৈ যাবলৈ আদেশ পোৱা নাই। সেয়ে ইষ্টেৰৰ এই কথা হাঠকে মদক্ষয়ক জনালে। তেতিয়া মদক্ষয়ে ইষ্টেৰলৈ সেই বাৰ্তা পুনৰ ঘূৰাই পঠালে। যিহুদী লোকসকলৰ মাজৰ তুমি ৰাজপ্ৰসাদত থকাৰ বাবে তুমি যে ৰক্ষা পাবা তেনে নাভাবিবা। যদি তুমি এই সময়ত নিজম দি থাকা তেনেহ'লে যিহুদী লোকসকলক সহায় আৰু উদ্ধাৰ কৰিবলৈ আন কোনো ঠাইৰ পৰা কোনো এজন আহিব, কিন্তু তুমি আৰু তোমাৰ পিতৃবংশ বিনষ্ট হ'ব। কোনে জানে এই বিপদৰ সময়ৰ বাবেই হয়তো তুমি ৰাণীপদ পাইছা। তেতিয়া ইষ্টেৰে মদক্ষয়লৈ এই উত্তৰ দি পঠালে, আপুনি যাওক আৰু সূচনত বাস কৰা সকলো যিহুদী লোকসকলক একগোট কৰক। আপোনালোক মোৰ কাৰণে লঘোণ দিয়ক, 3 দিন 3 ৰাতি একো পান নকৰিব নাইবা ভোজন নকৰিব। মই আৰু মোৰ যুৱতী দাসসকলেও সেই একেদৰে লঘোণ দিম। তাৰ পাছত যদিও এই কাৰ্য নিয়মৰ বিৰুদ্ধে হয় তথাপি মই ৰজাৰ ওচৰলৈ যাম। যদি বিনষ্ট হ'ব লাগে তেনেহ'লে মই হ'ম। মদক্ষয়ে ইষ্টেৰে তেওঁ কোৱাৰ দৰে কৰিবলৈ গ'ল। ইষ্টেৰে 5 অধ্যায়। 3 দিনৰ পাছত ৰাণী ইষ্টেৰে ৰাজপদ পিন্ধি ৰাজপ্ৰসাদৰ ৰাজগৃহত থকা ভিতৰৰ চোতালৰ সন্মুখত থিয় হ'ল। সেই সময়ত ৰজাই ৰাজগৃহৰ প্ৰৱেশ স্থানৰ ফালে মুখ কৰি ৰাজসিংহাসনত বহি আছিল। ৰজাই যেতিয়া চোতালত থিয় হোৱা ৰাণী ইষ্টেক দেখা পালে তেতিয়া তেওঁ ইষ্টেৰ প্ৰতি মৰম লাগিল আৰু ৰজাই নিজৰ হাতত থকা সোণাময় দণ্ডডালি ৰাণীৰ ইষ্টেৰ ফাললৈ মেলি দিলে। সেয়ে ইষ্টেৰে ওচৰ চাপি সোণাময় দণ্ডডালিৰ আগভাগ চুলে। তাৰ পাছত ৰজাই তেওঁক ক'লে, ৰাণী ইষ্টেৰ তোমাক কি লাগে, তোমাৰ কি প্ৰাৰ্থনা আছে কোৱা। যদি তোমাক মোৰ ৰাজ্যৰ আধা অংশও লাগে তথাপিও তোমাক দিয়া হ'ব। তেতিয়া ইষ্টেৰে উত্তৰ দিলে, যদি ৰজাই ভাল দেখে তেনেহ'লে আপোনাৰ বাবে মই যুগুত কৰা ভোজলৈ আপুনি আৰু হামন আজি আহিব। তেতিয়া ৰজাই আজ্ঞা দিলে, ৰাণী ইষ্টেৰে কোৱাৰ দৰে কৰিবলৈ হামনক বেগাই মাতি অনা হওক। সেয়ে ৰজা আৰু হামনে ইষ্টেৰে যুগুত কৰা ভোজলৈ গ'ল। ভোজত যেতিয়া দাক্ষাৰস বাকী দিয়া হ'ল তেতিয়া ৰজাই ইষ্টেক সুধিলে, তোমাৰ আবেদন কি? তোমাৰ বাবে সেই আবেদন গ্ৰহণ কৰা হ'ব। আৰু তোমাৰ প্ৰাৰ্থনা কি? ৰাজ্যৰ আধা অংশও যদি তোমাক লাগে তেনেহ'লে তাক সিদ্ধ কৰা হ'ব। তেতিয়া ইষ্টেৰে উত্তৰ দি ক'লে,
মোৰ আবেদন আৰু মোৰ প্ৰাৰ্থনা এই, মই যদি ৰজাৰ দৃষ্টিত অনুগ্ৰহ পাইছোঁ আৰু মোৰ নিবেদন ও প্ৰাৰ্থনা গ্ৰহণ কৰি সিদ্ধ কৰিবলৈ যদি ৰজাই ভাল দেখে, তেনেহ'লে মই আপোনালোকৰ অৰ্থে কাইলৈ যি ভোজ যুগুত কৰিম, সেই ভোজলৈ আপুনি আৰু হামন পুনৰ আহিব। মই ৰজাৰ প্ৰশ্নৰ উত্তৰ কাইলৈহে দিম। সেইদিনা হামন আনন্দ আৰু সন্তুষ্ট মনেৰে বাহিৰলৈ ওলাই গ'ল। কিন্তু হামনে যেতিয়া মদখয়ক ৰাজদুৱাৰত বহি থকা দেখা পালে, তেতিয়াও মদখয়ে হামনৰ আগত থিয় নহ'ল বা লৰচৰো নহ'ল। তাতে হামনে মদখয়ৰ ওপৰত ক্ৰোধেৰে পৰিপূৰ্ণ হ'ল। তথাপি হামনে নিজকে নিয়ন্ত্ৰিত কৰি ৰাখিলে আৰু নিজৰ ঘৰলৈ গুচি গ'ল। তেওঁৰ ভাইজা জেৰছৰ সৈতে তেওঁৰ বন্ধুসকলক একত্ৰিত হ'বলৈ মাতি পঠিয়ালে। হামনে তেওঁলোকৰ আগত নিজৰ ঐশ্বৰ্যৰ প্ৰতাপ আৰু তেওঁ পুত্ৰৰ সংখ্যা অধিক এই কথা তেওঁলোকক ক'লে। আৰু ৰজাই কিদৰে তেওঁৰ সকলো কৰ্মচাৰী আৰু দাসতকৈ তেওঁক ওখ পদ দিলে, এই সকলো কথা তেওঁলোকৰ আগত বৰ্ণনা কৰি ক'লে। হামনে ক'লে, এনেকৈ ৰাণী স্ত্ৰীয়ে যুগুত কৰা ভোজত যাবলৈ ৰজাৰ লগত মোৰ বাহিৰে আন কাকো নিমন্ত্ৰণ দিয়া নাছিল, আৰু অহাকালিও ভোজত ৰজাৰ লগত যাবলৈ মই ৰাণী স্ত্ৰীৰ দ্বাৰাই নিমন্ত্ৰিত পাইছোঁ। তথাপিও মই ৰাজদুৱাৰত বহি থকা যিহুদী মদখয়ক যেতিয়া দেখা পাওঁ, তেতিয়া এই সকলোটো মোৰ একো মূল্য নাই যেন মই উপলব্ধি কৰোঁ। পাছত তেওঁ ভাইজা জেৰছ আৰু তেওঁ বন্ধুসকলে তেওঁক ক'লে, 50 হাত দীঘল এডাল ফাঁচি কাঠ যুগুত কৰক, যাতে আপুনি কাইলৈ ৰাতিপুৱাই ৰজাৰ আগত নিবেদন কৰি মদখয়ক সেই কাঠডালত ফাঁচি দিব পাৰে। তাৰপাছত আপুনি আনন্দ মনেৰে ৰজাৰ লগত ভোজত যাব। তেতিয়া হামনে সেই কথাত সন্তুষ্ট হ'ল আৰু তেওঁ ফাঁচি কাঠ নিৰ্মাণ কৰালে। ইষ্টেৰ 6 অধ্যায়। মদখয়ে সন্মান পোৱা। সেই ৰাতি ৰজাই টোপনি যাব নোৱাৰিলে। ৰজাই তেওঁ ৰাজত্বৰ সময়ত ঘটা ঘটনাৱলীৰ কাৰ্য বিৱৰণী আনিবলৈ আজ্ঞা দিলে আৰু তেওঁলোকে উচ্চ স্বৰে ৰজাৰ আগত তাক পাঠ কৰিলে। সেই কাৰ্য বিৱৰণীত লিখা অনুসাৰে এই কথা গম পোৱা গ'ল যে ৰাজ নপুংসক বিগঠন আৰু তেৰছ নামেৰে দুজন প্ৰৱেশ দুৱাৰৰ দুৱৰীয়ে ৰজা অহছবেৰুছৰ ক্ষতি কৰিবলৈ চেষ্টা কৰা বিষয়টো এই মদখয়েই ৰজাক জনাইছিল। পাছত ৰজাই সুধিলে, মদখয়ে কৰা এই কাৰ্যৰ বাবে তেওঁ কি সন্মান বা স্বীকৃতি প্ৰদান কৰা হৈছিল? তাৰপাছত ৰজাৰ পৰিচৰ্যা কৰা যুৱক দাসসকলে তেওঁক ক'লে, তেওঁৰ বাবে একো কৰা হোৱা নাই। ৰজাই সুধিলে, চোতালত কোন আছে? সেই সময়ত ৰজাৰ আগত নিবেদন কৰি নিজকে যুগুত কৰা ফাঁচি কাঠত মদখয়ক ফাঁচি দিবলৈ ৰাজগৃহৰ বাহিৰৰ চোতালত হামন সোমাইছিল। ৰজাৰ দাসসকলে তেওঁক ক'লে, হামন চোতালত থিয় হৈ আছে। তাতে ৰজাই ক'লে, তেওঁক ভিতৰলৈ আহিব দিয়া। হামন যেতিয়া ভিতৰলৈ সোমাল, তেতিয়া ৰজাই তেওঁক ক'লে, ৰজাই যিজনক সন্মান দিবলৈ ইচ্ছা কৰে তেওঁলৈ কি কৰা উচিত? হামনে মনতে ভাবিলে, মোতকৈ বেছি ৰজাই আন কাক সন্মান দিবলৈ ইচ্ছা কৰিব। সেয়ে হামনে ৰজাক ক'লে, ৰজাই যিজনক সন্মান দিবলৈ ইচ্ছা কৰে তেওঁৰ বাবে যি বস্ত্ৰ ৰজাই পৰিধান কৰে সেই ৰাজকীয় বস্ত্ৰ দিয়া যাওক, আৰু ৰাজকীয় মুকুটৰ সৈতে যি ঘোঁৰাত ৰজা উঠে সেই ঘোঁৰা দিয়া যাওক। তাৰপাছত সেই বস্ত্ৰ আৰু ঘোঁৰা ৰজাৰ বিশেষ প্ৰধান কৰ্মচাৰীসকলৰ মাজৰ এজনৰ হাতত গতাই দিয়া হওক, আৰু ৰজাই যিজনক সন্মান দিবলৈ ইচ্ছা কৰে তেওঁক সেই ৰাজবস্ত্ৰ পিন্ধোৱা হওক। পাছত তেওঁ সেই ঘোঁৰাত তুলি নগৰৰ মাজৰ পথেৰে লৈ যাবলৈ তেওঁলোকক কোৱা হওক। তেওঁ আগে আগে এই কথা ঘোষণা কৰা হওক যে ৰজাই যিজনক সন্মান দিবলৈ ইচ্ছা কৰে তেওঁলৈ এইদৰে কৰা হ'ব। তেতিয়া ৰজাই হামনক ক'লে, বেগাই আহা,
তুমি রাজবস্ত্র আর ঘোড়া লওয়া আর তুমি কোয়ার দরে রাজদুয়ারত বহি থাকা জিহুদী মদখয় এইদরে করা, তুমি কোয়া কথার এটা কথাও ত্রুটি নকরিবা। এতিয়া হামনে সেই রাজবস্ত্র আর ঘোড়া ললে আর মদখয়ক বস্ত্র পিন্ধাই ঘোড়াত তুলি নগরের মাজেরে ঘুরালে। তেও মদখয়র আগে আগে এই কথা ঘোষণা করিলে যে রজায় যিজনক সন্মান দিবলে ইচ্ছা করে তেওঁলৈ এইদরে করা হব। তার পাছত মদখয় রাজদুয়ারলৈ উলটি গো, কিন্তু হামনে হুক করে কাপড়ে মূর ঢাকি নিজের ঘরলৈ বেগাই গো। হামনে তেওঁ ভাইজা জেরসক আর তেওঁৰ সকলো বন্ধুক তেওঁলৈ ঘটা সকলো কথা কলে। এতিয়া তেওঁৰ যি সকল লোক জ্ঞানৰ বাবে জনাজাত আছিল তেওঁলোক আর তেওঁলোকৰ ভাইজা জেরসে তেওঁক কলে, যি মদখয়ৰ আগত আপোনাৰ সন্মান ম্লান হব ধৰিছে, সেই মদখয় যদি জিহুদী বংশৰ লোক হয় তেনেহলে আপুনি কেতিয়াও তেওঁক জয় কৰিব নোৱাৰিব, তেওঁ আগত আপোনাৰ নিশ্চয় সর্বনাশ হব। তেওঁলোকে তেওঁৰ লগত কথা পাতি থাকোঁতেই রাজ নপুংসকসকল আহি উপস্থিত হল আর রানী ইষ্ট্রে যুগুত করা ভোজলৈ হামনক লৈ যাবলৈ খরধর করিলে। ইষ্ট্রে সাত অধ্যায়। হামনের বিনাশ, মদখয়ে উচ্চ পদ পোৱা। তার পাছত রজা আর হামনে রানী ইষ্ট্রের ভোজলৈ গল। দ্বিতীয় দিনা তেওঁলোকে যেতিয়া দাক্ষারক বাকি দি আছিল তেতিয়া রজায় ইষ্ট্রেক পুনৰ সুধিলে, রানী ইষ্ট্রের তোমার নিবেদন কি তাক তোমালৈ করা হব, তোমার অনুরোধ কি যদি রাজ্যের আধা অংশ তোমাক লাগে তাক দিয়া হব। তেতিয়া রানী ইষ্ট্রের উত্তর দি কলে, মই যদি রজার দৃষ্টিত অনুগ্রহ পাইছো আর যদি আপুনি ভাল দেখে তেনেহলে মোর প্রাণ মোক দিও, এইয়ে মোর নিবেদন আর মোর লোক সকলের বাবেও মই এই অনুরোধ করছো, কারণ মোক আর মোর স্বজাতীয় লোকসকলক ধ্বংস বধ আর বিনষ্ট করিবর বাবে বিক্রি করা হয়েছে। আমি যদি কেবল দাস দাসী হবলৈ বেচা গলোহেতেন তেনেহলে মই নিজমে থাকিলো হয় আর রজার শান্তি ভঙ্গ করার একো প্রয়োজন নহলে হয়। তেতিয়া রজা অহস বেরুছে রানী ইষ্ট্রক কলে, তেওঁ কোন হয়, এই কার্য করিবলৈ হাহ করাজন কত আছে? ইষ্ট্রে কলে, এই দুষ্ট হামনি বিরুদ্ধী আর শত্রু লোক হয়। তেতিয়া হামনে রজা আর রানীর আগত আতঙ্কিত হো। তেতিয়া রজায় ক্রুদ্ধ দাক্ষারক পান করার পরা উঠি গৈ রাজপ্রসাদর বাগিচাত সোমাল, কিন্তু রজায় যেন হামনের বিরুদ্ধে অমঙ্গল স্থির করিলে সেই কথা হামনে জানিবলৈ পায় রানী ইষ্ট্রের পৰা নিজের প্রাণ ভিক্ষা করবলৈ তাতে থাকিল। তার পাছত রজায় রাজপ্রসাদর বাগিচার পৰা দাক্ষারক পান করা কোঠালিলৈ উভতি আহিল। এই সময়ত ইষ্ট্রে বহা আসনত হামন পড়ি আছিল। রজায় কলে, এই ব্যক্তিয়ে মোর গৃহত মোর সন্মুখত রানীক বলাৎকার করিব খুজিছে নেকি? এই কথা রজার মুখৰ পৰা উলুৱাৰ লগে লগে দাসকলে হামনৰ মুখ ঢাকি ধৰিলে। পাছৰ রজার পৰিচৰ্যা কৰা অবুনা নামেৰে এজন নপুংসকে কলে, যি মদখয়ে রজার পক্ষে হিতজনক সম্বাদ দিছিল তেওঁ বাবে হামনে যুগুত কৰা পঞ্চাশ হাত দীঘল ফাঁচি কাঠডাল হামনৰ ঘৰত পোতা আছে। রজাই কলে, এই কাঠৰ ওপৰতেই ইয়াক ফাঁচি দিয়া হওক। তাতে মদখয়ৰ বাবে হামনে যুগুত কৰা ফাঁচি কাঠত হামনক ফাঁচি দিয়া হল। তার পাছতে রজাৰ ক্রুদ্ধ শান্ত হল। ইষ্ট্রের আঠ অধ্যায়। জিহুদীসকলৰ ৰক্ষা। সেইদিনা রজা অহস বেরুছে রানী ইষ্ট্রেক জিহুদীসকলৰ সত্ত্ব হামনৰ হা সম্পত্তি দিলে, যেহেতু ইষ্ট্রে মদখয়ৰ লগত তেওঁ সম্পৰ্কৰ কি এই বিষয়ে রজাক জনাইছিল, সেয়ে মদখয়ে রজার পরিচর্যা করবলে আরম্ভ করিলে। তেতিয়া রজায় হামনৰ পৰা ঘূৰাই লোৱা নিজৰ মোহৰ মৰা আঙুঠি ফুলুকাই মদখয়ক দিলে।
ইস্তেৰে হামনৰ আস্তাবৰ সম্পত্তিৰ দায়িত্বত মদখয়ক নিযুক্ত কৰিলে। পাছত ইস্তেৰে পুনৰ ৰজাৰ লগত কথা পাতিলে। তেওঁ ৰজাৰ চৰণত পৰি ক্ৰন্দন কৰিলে আৰু অগাগিয়া হামনে কৰিব খোজা অমংগল জিহুদী লোকসকলৰ বিৰুদ্ধে তেওঁ কৰা কল্পনা নিবাৰণ কৰিবৰ অৰ্থে তেওঁ আগত মিনতি কৰিলে। তাতে ৰজাই ইস্তেৰৰ ফাললৈ সোণালী ৰাজদণ্ডডাল মেলি দিলে আৰু ইস্তেৰে উঠি ৰজাৰ আগত থিয় হ'ল। ইস্তেৰে ক'লে, যদি ৰজাই ভাল দেখে আৰু মই তেওঁৰ দৃষ্টিত অনুগ্ৰহ পাইছোঁ, মই যদি ৰজাক সন্তুষ্ট কৰিব পাৰিছোঁ আৰু এই কাৰ্য যদি ৰজাই উচিত বুলি ভাবে, তেনেহ'লে অগাগিয়া সমডাথাৰ পুত্ৰ হামনে ৰজাৰ আটাই প্ৰদেশত থকা জিহুদী লোকসকলক ধ্বংস কৰিবৰ অৰ্থে লিখা পত্ৰবোৰ বাতিল কৰিবলৈ ৰজাই লিখিত আজ্ঞা দিয়ক। কাৰণ মোৰ লোকসকলক দুৰ্যোগত পৰি থকা দেখি মই কেনেকৈ সহ্য কৰিম? নিজৰ সম্পৰ্কীয় লোকসকলৰ বিনাশ দেখি মই কেনেকৈ সহি থাকিম? তেতিয়া ৰজা অহছবেৰুছে ৰাণী ইস্তেৰ আৰু জিহুদী মদখয়ক ক'লে, চোৱা, মই ইস্তেৰক হামনৰ হা সম্পত্তি দিলোঁ আৰু হামনক ফাঁচি কাঠত ফাঁচি দিয়া হ'ল, কাৰণ ই জিহুদী লোকসকলক বিনাশ কৰিবলৈ ইচ্ছা কৰিছিল। এতিয়া জিহুদী লোকসকলৰ অৰ্থে ৰজাৰ নামেৰে আন এটা আজ্ঞাপত্ৰ লিখা হ আৰু ৰজাৰ আঙুঠিৰে তাত মোহৰ মৰা হ, কাৰণ ৰজাৰ নামেৰে ইতিমধ্যে লিখা আৰু ৰজাৰ আঙুঠিৰে মোহৰ মৰা পত্ৰ এতিয়াও বাতিল হ'ব নোৱাৰে। তাৰপাছত তৃতীয় মাহৰ 23 দিনৰ দিনা ৰাজলিখকসকলক মতা হৈছিল। মদখয়ে জিহুদী লোকসকলৰ বিষয়ে চিন্তা কৰি তেওঁ নিজৰ সকলো ক্ষমতাৰে আজ্ঞাপত্ৰ লিখিবলৈ দিছিল। ভাৰতবৰ্ষৰ পৰা কোচ দেশলৈকে 127খন প্ৰদেশ, প্ৰত্যেক প্ৰদেশৰ আখৰ আৰু প্ৰত্যেক জাতিৰ ভাষা অনুসাৰে প্ৰদেশৰ দেশাধ্যক্ষ আৰু কৰ্মচাৰীসকললৈ আৰু প্ৰত্যেক প্ৰদেশ অনুসাৰে তেওঁলোকৰ নিজৰ আখৰ আৰু প্ৰত্যেক লোকৰ ভাষা অনুসাৰে তেওঁলোকৰ নিজৰ ভাষাৰে আজ্ঞাপত্ৰ লিখা হৈছিল। জিহুদী লোকসকললৈ তেওঁলোকৰ নিজৰ আখৰ আৰু ভাষাৰে লিখা হৈছিল। মদখয়ে এই পত্ৰ ৰজা অহছবেৰুছৰ নামেৰে লিখা তাত ৰজাৰ আঙুঠিৰে মোহৰ মাৰিছিল। ৰজা অশ্ব পালনৰ প্ৰতিষ্ঠানৰ পৰা ৰাজকাৰ্যত ব্যৱহাৰ কৰা বেগী ঘোঁৰাত সংবাদবাহকসকলৰ দ্বাৰাই এই কাগজ পত্ৰবোৰ পঠিয়াই দিয়া হ'ল। এই পত্ৰত প্ৰত্যেক নগৰত থকা জিহুদী লোকসকলক ৰজা অহছবেৰুছে একলগ হৈ সমবেত হ'বলৈ আৰু নিজৰ প্ৰাণ ৰক্ষা কৰিবৰ বাবে স্থিৰ হৈ থাকিবলৈ আদেশ দিছিল। যিকোনো লোক বা প্ৰদেশৰ পৰা অস্ত্ৰধাৰী দলে তেওঁলোকক আক্ৰমণ কৰিলে ইহুদী লোকসকলে তেওঁলোকৰ ল'ৰা ছোৱালী আৰু মহিলাসকলৰ সৈতে তেওঁলোকক ধ্বংস, বধ আৰু বিনষ্ট কৰিব পাৰিব আৰু তেওঁলোকৰ সম্পত্তি লুট কৰিব পাৰিব। এইবুলি সেই পত্ৰত ৰজাই প্ৰত্যেক নগৰত থকা ইহুদী লোকসকলক অনুমতি দিছিল। ৰজা অহছবেৰুছৰ অধীনত থকা সকলো প্ৰদেশলৈ ইয়াক কাৰ্যকৰী কৰিবলৈ কোৱা হ'ল। সেয়া আছিল দ্বাদশ মাহৰ 13 তাৰিখ, অৰ্থাৎ অদৰ মাহৰ 13 তাৰিখ। সকলো লোকলৈ এই আজ্ঞা বিধানস্বৰূপে জাৰি কৰি জনসাধাৰণৰ মাজত প্ৰকাশ কৰিবলৈ সেই পত্ৰৰ নকল যুগুত কৰা হৈছিল, যাতে সেইদিনা জিহুদী লোকসকলে তেওঁলোকৰ শত্ৰুক প্ৰতিশোধ ল'বলৈ যুগুত হৈ থাকে। তাতে ৰাজকাৰ্যত ব্যৱহাৰ হোৱা বেগী ঘোঁৰাত সংবাদবাহকসকলে উঠি বেগাই ৰজাৰ সেই পত্ৰ বিলাবলৈ গৈছিল আৰু সেই আজ্ঞাপত্ৰ সুচন ৰাজপ্ৰসাদতো জাৰি কৰা হৈছিল। তাৰপাছত মদখয়ে নীলা আৰু বগা ৰাজবস্ত্ৰ পিন্ধি সোণৰ ডাঙৰ কিৰীতি মূৰত লৈ মিহি হন সূতাৰে আৰু বেঙেনা বৰণীয়া সূতাৰে বনোৱা এটা চোলা পিন্ধি
ৰজাৰ সন্মুখৰ পৰা আঁতৰি গ'ল। সুচন নগৰত লোকসকলে জয়ধ্বনি কৰি আনন্দ কৰিলে। যিহুদী লোকসকলে লঘু অনুভৱ কৰিলে আৰু তেওঁলোকে আনন্দ উল্লাস আৰু গৌৰৱ কৰিলে। প্ৰত্যেক প্ৰদেশত আৰু প্ৰত্যেক নগৰৰ যি যি ঠাইত ৰজাৰ সেই আজ্ঞাপত্ৰ পালে, সেই সকলো ঠাইত যিহুদী লোকসকলৰ মাজত আনন্দ উল্লাস ভোজ আৰু পবিত্ৰ দিন হ'ল। সেই দেশৰ বিভিন্ন জাতিৰ লোকসকলৰ মাজৰ বহুতো লোক ইহুদী হ'ল, কাৰণ তেওঁলোকে ইহুদী লোকৰ প্ৰতি ভয় কৰিছিল। ইষ্টেৰ ন অধ্যায়। পাছত অদৰ নামেৰে দ্বাদশ মাহৰ তেৰ দিনৰ দিনা ৰজাৰ বিধান আৰু আজ্ঞা সিদ্ধ হ'বলৈ আহিছিল। সেইদিনা যিহুদী লোকসকলৰ শত্ৰুবোৰে তেওঁলোকৰ ওপৰত জয় কৰিবলৈ আশা কৰি আছিল, কিন্তু ইয়াৰ বিপৰীতে যিহুদী লোকসকলক ঘৃণা কৰা লোকসকলৰ ওপৰত ইহুদীসকলে জয়লাভ কৰিলে। যিসকলে তেওঁলোকৰ অমংগলৰ চেষ্টা কৰিব, তেওঁলোকক যাতে যিহুদী লোকসকলে প্ৰতিৰোধ কৰিব পাৰে, সেইবাবে যিহুদী লোকসকল ৰজা অহছবেৰুছৰ প্ৰতিখন প্ৰদেশত নিজৰ নিজৰ নগৰত গোট খাইছিল। তেওঁলোকৰ প্ৰতি লোকসকলৰ ভয় জন্মিছিল, যাৰ বাবে লোকসকলে তেওঁলোকৰ বিৰুদ্ধে থিয় হ'ব নোৱাৰিলে। প্ৰদেশবোৰৰ সকলো কৰ্মচাৰী, প্ৰদেশৰ দেখাধক্ষ, দেখাধক্ষসকল আৰু ৰাজকৰ্মচাৰীসকলে যিহুদী লোকসকলক সহায় কৰিছিল, কাৰণ মদক্ষয়ৰ প্ৰতি তেওঁলোকৰ ভয় জন্মিছিল। মদক্ষয়ৰ ৰাজগৃহৰ মাজত মহান হৈ পৰিছিল। তেওঁ যশস্যা সকলো প্ৰদেশলৈ প্ৰসাৰিত হৈছিল আৰু এইদৰে মদক্ষয় ক্ৰমে অতিশয় মহান হৈ গৈছিল। যিহুদী লোকসকলে তেওঁলোকৰ শত্ৰুবোৰক তৰোৱালেৰে আঘাত কৰি তেওঁলোকক বধ আৰু ধ্বংস কৰিলে। তেওঁলোকে তেওঁলোকক ঘৃণা কৰা সকলোলৈ যিদৰে কৰিবলৈ ইচ্ছা আছিল সেইদৰে কৰিলে। সুচন ৰাজকোটত যিহুদী লোকসকলে 500 লোকক বধ আৰু ধ্বংস কৰিলে। তেওঁলোকে বধ কৰা লোকসকল এওঁলোক পচন ডাথা, ডলফুন, অস্পথা, পুৰাথা, অদলীয়া, অৰিডাথা, অমস্তা, অৰিচয়, অৰিদয় আৰু বৈজাথা। যিহুদীসকলৰ শত্ৰু হৰ্মডাথাৰ পুত্ৰ হামনৰ এই 10 পুত্ৰক তেওঁলোকে বধ কৰিলে, কিন্তু তেওঁলোকে তাৰ একো বস্তু লুট নকৰিলে। সেইদিনা যিসকলক সুচন ৰাজকোঠত বধ কৰা হ'ল তেওঁলোকৰ সংখ্যা ৰজাক জনোৱা হ'ল। ৰজাই ৰাণী ইষ্টেক ক'লে, যিহুদী লোকসকলে সুচন নগৰত হামনৰ 10 পুত্ৰৰ সৈতে 500 লোকক বধ কৰিলে, তেনেহ'লে ৰজাৰ প্ৰদেশৰ আন ঠাইবোৰত তেওঁলোক ইমান কৰিলে। এতিয়া তোমাৰ কি নিবেদন আছে? তোমাৰ বাবে গ্ৰহণ কৰা হ'ব। তোমাৰ কি প্ৰাৰ্থনা আছে? তোমাৰ বাবে তাকো গ্ৰহণ কৰা হ'ব। ইষ্টেয়ে ক'লে, যদি ৰজাৰ দৃষ্টিত ভাল দেখে, তেনেহ'লে আজিৰ দৰে কাইলৈও কৰিবলৈ সুচনত থকা যিহুদীসকলক অনুমতি দিয়া হওক আৰু হামনৰ 10 পুত্ৰৰ মৃতদেহবোৰ ফাঁচি কাঠত ওলমাই থোৱা হওক। সেয়ে ৰজাই সেইদৰে কৰিবলৈ আজ্ঞা দিলে। সেই আজ্ঞা সুচনত জাৰি কৰা হ'ল। তাতে হামনৰ 10 পুত্ৰৰ মৃতদেহবোৰক ফাঁচি কাঠত ফাঁচি দি ওলমাই থোৱা হ'ল। সুচনত থকা যিহুদী লোকসকলে অদৰ মাহৰ 14 দিনৰ দিনা গোট খালে আৰু একত্ৰিত হৈ আহিল। সুচনত তেওঁলোকে 300 লোকতকৈও অধিক লোক বধ কৰিলে, কিন্তু তাৰ পৰা একো বস্তু লুট নকৰিলে। ৰজাৰ প্ৰদেশবোৰত থকা অৱশিষ্ট যিহুদী লোকসকল গোট খাই একলগ হৈ তেওঁলোকৰ প্ৰাণ ৰক্ষা কৰিবৰ বাবে থিয় হ'ল। তেওঁলোকে শত্ৰুবোৰৰ পৰা সকাহ পালে আৰু তেওঁলোকে তেওঁলোকক ঘৃণা কৰা লোকসকলৰ 75,000 লোকক বধ কৰিলে, কিন্তু তেওঁলোকে বধ কৰা লোকসকলৰ পৰা একো বস্তু লুট নকৰিলে। অদৰ মাহৰ 13 দিনৰ দিনা এই সকলো কাৰ্য কৰিলে আৰু 14 দিনৰ দিনা তেওঁলোকে জিৰণি ল'লে। সেই দিনটো তেওঁলোকে ভোজ খোৱা আৰু আনন্দ কৰা দিন হিচাপে পালন কৰিলে। কিন্তু সুচনত থকা যিহুদী লোকসকলে
সেই মাহর তেরো আর চৈধ্যর দিনের দিনা গোট খাই সমবেত হল। পনের দিনের দিনাহে জিরণি ললে আর সেই দিন ভোজ খাওয়া আর আনন্দ করা দিন হিসাবে পালন করিলে। এই কারণে গাঁত থাকা যিহুদী লোকসল যিসকলে গড় নোহা নগরত বাস করেছিল অদর মাহর চতুর্দশ দিনটি আনন্দ ভোজ মঙ্গল আর ইজনে আনজনলৈ খাদ্য উপহার পঠোৱা দিনস্বরূপে পালন করিলে। মদখয় এই সকলো বৃত্তান্ত লিখিলে আর রজা অসবেরুসর সকলো প্রদেশত থাকা ওচরের হোক বা দূরের আটাই যিহুদী লোকলৈ পত্র পঠালে। প্রতি বছরে অদর মাহর চতুর্দশ দিন আর পঞ্চদশ দিন দুটা বাধ্যতামূলকভাবে ইহুদী লোকসকলে পালন করে। এই দিনটোতে যিহুদী লোকসকলে শত্রুর পৰা সকাহ পাইছিল। হুক আর বিলাপ সেই সময়ত আনন্দ আর উৎসবলৈ পরিণত হয়েছিল। সেয়ে এই দুটা দিন ভোজ খাওয়া আনন্দ করা আর ইজনে আনজনক খাদ্যর উপহার পঠোৱা আর দুখিয়াক দান দিয়ার দিন হিসাবে পালন করেছিল। মদখয়ে যিহুদী লোকসকললৈ যি কৰিবলৈ লিখিছিল আর যিদরে তেওঁলোকে আরম্ভ করেছিল সেইদরে উৎসব উদযাপন করে থাকিল। এই সময়ত সকলো যিহুদী লোকর শত্রু অগাগিয়া সম্মদাথার পুত্র হামনে তেওঁলোকক বিনষ্ট করবলৈ তেওঁলোকৰ অহিতে কুকল্পনা করেছিল। যিহুদী সকলক সর্বনাশ আর বিনষ্ট করবলৈ পুর খেলাইছিল, চিঠি খেলাইছিল। কিন্তু সেই কথা যেতিয়া রজার ওচৰলৈ আহিল তেতিয়া রজায় পত্রর দ্বারাই আজ্ঞা দিলে যে হামনে যিহুদী লোকসকলের বিরুদ্ধে করা কুকল্পনা উপরতে ফলিয়াবর আর দশজন পুত্রক ফাঁসির কাঠত ফাঁসি দি আড়ি থা হোক। এই কারণে পুর নাম অনুসারে সেই দুটা দিনক পুরিম বুলি কয়। এই পত্রত লিখা সকলো কথা আর সেই বিষয়ে যি দেখিছিল আর যি ঘটিছিল সেই সকলোর কারণে যিহুদী লোকসকলে নিজের আর বংশধর সকলের আর যিসকল লোক লগত যোগদান করেছিল সেই সকলো লোকে সেই দুটা দিনক এটা নতুন প্রথা আর কর্তব্য বলে গ্রহণ করেছিল। সেই বিষয়ে লিখা মতে আর নিরূপণ করা সময় অনুসারে প্রতি বছরে সেই দুটা দিন নির্দিষ্ট প্রণালীরে পালন করেছিল। এই প্রথা যাতে কেতিয়াও পাহরি না যায় আর পুরিম নামেরে সেই দুটা দিন যেন লুপ্ত নহয়। সেয়ে পুরুষানুকর্মে প্রত্যেক প্রজন্ম প্রত্যেক পরিয়াল প্রত্যেক প্রদেশ আর প্রত্যেক নগরত সেই দুটা দিন নিরীক্ষণ করে পালন করবলৈ যিহুদী লোকসকলে স্থির করিলে। তারপর অবিহরিলয়ৰ জিয়েক রানী ইস্টে আর যিহুদী মদখয় সম্পূর্ণ ক্ষমতার হইতে পুরিমৰ বিষয়ে নিশ্চিত করবলৈ দ্বিতীয় পত্র লিখিলে। রজা অহসবেরুসৰ রাজ্যের ১২৭খন প্রদেশত থকা যিহুদী লোকসকলক নিরাপত্তা আর সত্যতার কামনা করে পত্র পঠোৱা হল। লঘুণ আর ক্রন্দনের বিষয়ে ইহুদী মদখয় আর রানী ইস্টেরে যিহুদী লোকসকলক আদেশ দিয়ার দরে নিরূপিত সময়ত পুরিমর সেই দুটা দিন নিশ্চিত করবলৈও এই পত্র লিখি পঠালে। ইস্টেরর আজ্ঞা অনুসারে পুরিমর বিষয়ত নিয়ম স্থির করা হল আর এই সকলকে পুস্তকত লিখা হল। ইস্টের ১০ অধ্যায়। তারপর রজা অহসবুরুসে দেশত আর সমুদ্রর পারত থাকা দেশবুরত কর ধার্য করিলে। ক্ষমতা আর পরাক্রমর সকলো কথা রজায় মদখয়ক যি মহত্ব দি ওখ পদত তুলিছিল তার সম্পূর্ণ বৃত্তান্ত মাদিয়া আর পারস্য রজাসকলের ইতিহাস পুস্তকত লিখা আছে। যিহুদী মদখয় রজা অহসবেরুস দ্বিতীয় স্থানত আছিল। যিহুদী লোকসকলের মাজত তেওঁ মহৎ আছিল আর তেওঁ অনেক যিহুদী ভাইসকলের মাজত জনাজাত আছিল।
কিয়নো তেওঁ নিজৰ লোকসকলৰ হিত চিন্তা কৰিছিল আৰু তেওঁলোকৰ শান্তিৰ বাবে কথা কৈছিল।